মানে মোৰ ধুনুখন নাই, আজি ধানুখনক লৈ গ'ল দাদাই, আৰু দাদাৰ গাড়ীখন লৈ গৈ আছে। এটা ধুনীয়া জাগা, একদম কুহুৰি পূৰা বেল্টা বেল্টি হ'ব, ভংগাভংগী হ'ব, চাই থাকক। ইয়েছ, ফাইনেলি গাইছ আহি পালোঁ চালকচা, আৰু চালকচা ফিল্ডতে আছে আজি পূৰা ভংলা ভংলী মিটিং। আৰু আমাৰ অসম ৰাজবংশীৰ চিফ আমাৰ গকুলদা আহি আছে অলপ পিছত, আৰু পূৰা একদম কুহুৰি ভংলা ভংলী উঠিব। আৰু আহি লগ পালোঁ, কাকাক লগ পালোঁ, দেখুৱাই আছোঁ। যদি মোৰ চেনেলটো নতুনকৈ ভিজিট কৰিছে প্লিজ আপোনালোকে ছাবস্ক্রাইব কৰি বেছি নালাগে, আৰু 20টামান ছাবস্ক্রাইব হৈ গ'লে মোৰ পূৰা টুকে হৈ যাব ভাই। জলদি জলদি ছাবস্ক্রাইব কৰি দিয়ক। তো নমস্কাৰ, স্বাগত খুলুম ভাই, এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল বিজয় ধনজিত ব্লগ। ইয়েছ, তো প্ৰাণদাক লগ পালোঁ বহুত দিনৰ মূৰত। বঙাইগাঁৱৰ পৰা আহিছোঁ মই ঘৰত, এতিয়া ঘৰতে, এতিয়া মোৰ মানে ঘৰতে ডিউটি, ঘৰৰ পৰা বেছি পৰা ডিউটি, তাৰ কাৰণে ঘৰত আহিব লগা হ'ল। আৰু বহুত দিনৰ মূৰত আজি প্ৰাণদাক লগ পালোঁ। আজিকালি পূৰা ভিডিঅ' বনাম, ঠিক আছে, পূৰা ভংলা ভংলী কৰিম পূৰা, নেকি? খবৰ ভাল না? আছোঁ ভালে, মজা। ফাইনেলি গাইছ ফিল্ডত আহি পালোঁ, সব মানুহ দেখুৱাই আছে আপোনালোকক, চাই থাকক, পূৰা একদম ভংলা ভংলী হ'ব আজি, পূৰা ভংলা ভংলী হ'ব গাইছ। ফাইনেলি এবাৰ আমি দৰণেৰে দেখাম, আৰু চাই থাকক আপোনালোক। ইয়েছ ইয়েছ, ও চেনেলটোৰ নাম ইউটিউব চেনেল, আপোনালোকে সাবস্ক্রাইব কৰিব লাগিব, ৰাইজে ৰিজেক্ট কৰা নাই। Thank you.
এটা KTM 360 Duke ও এডভেঞ্চার এডভেঞ্চার ও এডভেঞ্চার তো ফাইনালি এনেকা ভিডিও সুতো বনা হৈ গ'ল ধৰণ ধুনিয়াকে দেখালো আপোনালোক যদি ভাল লাগে তেতিয়া লাইক কমেন্ট শেয়ার সাবস্ক্রাইব কৰক আৰু টকা বিলা একাউণ্ট কৰক একদম না পাহৰিব লগ পাম এটা নতুন ধৰে নতুন ভিডিঅ'ৰ মই ধন্যবাদ আইটি লেন টাটা বাই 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 বাই।